নমস্কার, এই মুহূর্ত জানাইছো 2022 বর্ষৰ মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ ছাত্ৰ-ছাত্ৰীৰ বাবে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ। 2022 বৰ্ষৰ মেট্ৰিক পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিকৰ প্ৰশ্নকাকত কঠিন আহিছে বুলি একাংশ ছাত্ৰ-ছাত্ৰীৰ প্ৰতিবাদ। তাৰ মাজতে আন এক গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে দ্বাদশ শ্ৰেণীৰ বাবে। এই মুহূৰ্তত জনাইছো এক খুবেই গুৰুত্বপূৰ্ণ খবৰ। মূল্যহীন হৈ পৰিব নেকি দ্বাদশ শ্ৰেণীৰ পৰীক্ষাৰ নম্বৰ? স্নাতক পাঠ্যক্ৰমৰ নামভৰ্তিৰ বাবে দিব লাগিব এতিয়াৰ পৰা প্ৰৱেশিকা পৰীক্ষা। এতিয়াৰ পৰা যদি হাই ছেকেণ্ডেৰী পাছ কৰে তেনেহ'লে ডিগ্ৰীত যদি এডমিশ্যন ল'ব বিচাৰে তেনেহ'লে আকৌ প্ৰৱেশিকা পৰীক্ষা দি পাছ কৰিব লাগিব। মুহূৰ্তত জনাই আছো এক খুবেই গুৰুত্বপূৰ্ণ খবৰ। শিক্ষা বিভাগৰ নতুন সিদ্ধান্ত হৈছে দিল্লী বিশ্ববিদ্যালয়ৰ অধীনৰ মহাবিদ্যালয়সমূহত নামভৰ্তিৰ কাৰণে কাট অফ তালিকাৰ নামত দ্বাদশ শ্ৰেণীৰ চূড়ান্ত পৰীক্ষাৰ নম্বৰ দৌৰাত্মক হৈ পৰিব অতীতৰ কাহিনী। এই শিক্ষাবৰ্ষৰ পৰা দ্বাদশ শ্ৰেণীত 100% নম্বৰ পালেও সম্ভৱ নহ'ব, সম্ভৱ হ'ব দিল্লী বিশ্ববিদ্যালয়ৰ অধীনৰ দেশৰে আগশাৰী মহাবিদ্যালয়ৰ কেইখনত নামভৰ্তি। কাৰণ এইবাৰ দেশৰ 45খন কেন্দ্ৰীয় বিশ্ববিদ্যালয়ৰ প্ৰত্যক্ষ আৰু অধীনৰ মহাবিদ্যালয়সমূহৰ সকলো স্নাতকৰ পাঠ্যক্ৰমৰ নামভৰ্তিৰ কাৰণে অনুষ্ঠিত হ'ব প্ৰৱেশিকা পৰীক্ষা। ইফালে বিশ্ববিদ্যালয় অনুদান আয়োগৰ অধ্যক্ষ এম জগদীশ কুমাৰে সোমবাৰে ঘোষণা কৰা মতে জুলাই মাহৰ প্ৰথম সপ্তাহত অনুষ্ঠিত হ'ব এই পৰীক্ষা আৰু হিচাপ নামাকৰণ কৰা হ'ব। প্ৰৱেশিকা পৰীক্ষা বাধ্যতামূলক হ'ব আৰু নেশ্যনেল টেষ্ট এজেঞ্চিয়ে এই পৰিচালনা কৰিব। আৰু UGCৰ মুৰব্বীগৰাকীয়ে জনোৱা মতে এপ্ৰিলৰ প্ৰথম সপ্তাহৰ পৰা এই পৰীক্ষাৰ প্ৰমাণ পত্ৰ উপলব্ধ হ'ব। ইফালে মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ ছাত্ৰ-ছাত্ৰীৰ এটা অভিযোগ। বহুতো ছাত্ৰ-ছাত্ৰীয়ে কমেণ্ট কৰি সুধিছিল যে 2022 বৰ্ষৰ মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ দ্বিতীয়বাৰ ফাইনেল পৰীক্ষা বহুত কঠিন হৈছে, যাৰ বাবে বহুতো ছাত্ৰ-ছাত্ৰীয়ে পাছ ফেল কৰাৰ সম্ভাৱনা। সেইবাবে বহুতো ছাত্ৰ-ছাত্ৰীয়ে কমেণ্ট কৰিছিল যে এইবাৰ গ্ৰেছ মাৰ্ক দিয়া হ'ব নেকি। ছাত্ৰ-ছাত্ৰীসকল গ্ৰেছ মাৰ্ক অকল মেট্ৰিকৰ আৰু হাই ছেকেণ্ডেৰীৰ ইংৰাজী বিষয়ত বা গণিত এনেকৈ কিছুমান বিষয়ত দিয়া হয়, দিলেও একেবাৰে কমকৈ দিয়া হয়। কিন্তু ছাত্ৰ-ছাত্ৰীসকলে সেই গ্ৰেছ মাৰ্ক লৈ পাছ কৰাটো অসম্ভৱ, কিয়নো 2022 বৰ্ষত যিসকল মেট্ৰিকত ফাইনেল পৰীক্ষা দিছে সেইসকল ছাত্ৰ ছাত্ৰীয়ে বহুতে প্ৰশ্ন কৰিছিল যে মেট্ৰিক আৰু হাই ছেকেণ্ডেৰী পৰীক্ষা বহুত বেয়া হৈছে আৰু ছাত্ৰ ছাত্ৰীসকলে ভাবি আছে যে ছাত্ৰ-ছাত্ৰীয়ে কমেণ্ট কৰিছিল যে এইবছৰ শেষৰটো মেট্ৰিক পৰীক্ষা নেকি। হয় ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে ঠিকেও শুনিবলৈ পাইছা যে এইবছৰ অৰ্থাৎ 2022 বৰ্ষৰ মেট্ৰিক পৰীক্ষাটো শেষৰবাৰৰ মেট্ৰিক পৰীক্ষা।